মই আৰু সোৱালীৰ একো খবৰ নকৰো তাই জি কৰে কৰক মৰে হজে জি হৈ হৈ থাকক এৰা নাক পাখে মেৰুৱাই দি মেৰিয়াই পেলাইছে ওমৰা 2000 টকা বেছি হোৱা নাই এৰি কেওট মাইকি ছাগলীৰ কেছটো পোৱালি দিলে হেতেন কেবাবাৰ দিলে হেতেন পোৱালিৰ পৰা আকৌ পোৱালি আকৌ পোৱালিৰ পৰা আকৌ পোৱালি ৰাই ঘৰত নিউ কামা ৰান পাওঁ চাৰিদিনমান হৈছে ডাঙৰ কাম এটাত আহিছো কামটো হলেই গুচি যাম হেৰি নহয় কাম এটা কৰি দিব কাম কি কাম না না একেবাৰে তলা মাৰাৰ পিছত এই মানে কথা এটা হ'ল 100 টকা হ'ব নি মই আপোনাক 20,100 টকা দি দিম তাৰমানে মই 100 টকা দিলে তই 20,100 টকা দিবি তোক 100 টকা লাগে ন এই ইমান সাহস এইখন কি সাউথ ইণ্ডিয়াৰ চিনেমা বুলি ভাবিছে নেকি যাৰে মন যায় হাতত লাঠি লৈ খেদাখেদি কৰিব এই বুলি ভাবিছে সিহঁতে তাকে বুজিছেনে কেনেকুৱা এটা যে পৰিস্থিতি হৈছিল নহয় আপুনি দেখা হলে কলেহেঁতেন আপুনিয়ে ভাবকচোন এই জ্যোতিষীৰ হাজত মস্ত টাঙোন এডাল লৈ যদি ওলাই আহে কেনেকুৱা লাগিব ভাবকচোন না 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 বুজিছা ই আগতে সাউথ ইণ্ডিয়াৰ আছিল সেইটো কনফাৰ্ম জানো ভাই দীপকৰ বাৰু কি দুখ কওকচোন কি নতুনকে উঠি অহা এটা ল'ৰা এইটো বয়স তাৰ প্ৰেমত পৰা বয়সেই কিন্তু জ্যোতিষীৰ ন প্ৰেম হয়নে বাৰু কওকচোন ৰাইট জ্যোতিষীয়েতো প্ৰেম কৰিব নোৱাৰে আৰু প্ৰেম কৰিলেও সেয়া অবৈধ প্ৰেম কৰিব লাগিব বৈধ প্ৰেম হবই নোৱাৰে গেৰুৱা বসন পিন্ধা কিমানে অবৈধ প্ৰেম কৰি আমাৰ ইতিহাস বুৰঞ্জী জিলিকাই ৰাখিছে কিমানে আকৌ তাৰ কাৰণে জেললৈকো গৈছে না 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 সেইটো বৈধ প্ৰেম হবই নোৱাৰে তাকেই বুজিছেনে আমাৰ দীপকে বেচেৰা দীপকটোৱে ইমান বুজালে বোলে জ্যোতিষী মানুহ এইবিলাক কৰিব নাপায় নাই নহয় সৌ কথাটোতে খং উঠি মস্ত টাঙোন এডাল লৈ তাক খেদি ফুৰিছে ময়ো ইমান বুজালো মোৰ কথাও নুশুনে বোলে মই মুখ্যমন্ত্ৰী নহয় তেনেহলে কি ৰাষ্ট্ৰপতি নহয় নহয় কাৰণে বিয়া বোলে পাতিবই মোৰ কথা কোনো কাৰণত নুশুনে নহয় পিছত বুজাই পঢ়াই কোনো মতে পঠিয়াই দিছো বুজিছেনে বেচেৰা আমাৰ দীপকে কিনো অথনিৰ পৰা বেচেৰা দীপক আমাৰ দীপক কৰি আছা হে বাই দা ৱে এই বুজ্জাতৰ হাত দি দীপক কেতিয়াৰ পৰা আমাৰ দীপক হ'ল ৱাই যিদিনাখনৰ পৰা সি মোক বা বুলি মাতিছে সেইদিনাখনৰ পৰাই তাৰ বা মাতটোত কিমান আন্তৰিকতা সোমাই আছে লাগিলে ভিনীয়েকৰ পিছফালে পেট্ৰল ঢালি যিমান মন যায় জুই জ্বলাই থাকক কিনো কয় বাৰু আপুনি কওকচোন সি সৰু ল'ৰা মাজে মাজে অকমান ধেমালি কৰে আৰু মানে নাদানি নাদানি অ'ৰা তোমাৰ সেই নাদানে তোমাৰ এই নাদানৰ জিভাত কেতিয়াবা নাদান মাৰিব এই কিবা বোলে খুট মাৰিব কেনে কথাবোৰ কৈ থাকে বাৰু যাওক এতিয়া আপুনি বহি থাকিব নালাগে যাওক এই জ্যোতিষীক এটা দম দি থৈ আহকগে আমাৰ ঘৰত এইবিলাক নচলিব বুলি কৈ থৈ আহকগে যাওক চাহ কাপ খাই যাওঁ যাওকচোন খাই লওঁ ৰবা যাওক বিস্কুট এখন গ'ল নে আপুনি জ্যোতিষীৰো আকৌ প্ৰেম কথা কয় মানে চন্দ্ৰ সূৰ্য গ্ৰহ নক্ষত্ৰ গছ লতা তৰু নৈ বিল সাগৰ সকলোতে তুমিয়েই বিৰাজমান তুমিয়েই পোহৰ তুমিয়েই আভা তুমিয়েই সত্য শিৱ সুন্দৰ তোমাতেই সকলো বিৰাজমান তোমাতেই মই মোক বিচাৰি পাওঁ মোৰ অতীত বৰ্তমান ভৱিষ্যত সকলোবোৰ তুমিয়েই তুমিয়েই মোৰ ভগতীৰ গতি চৌদিশে মাথো তুমি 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 ভৈৰৱী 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 মোৰ ভৈৰৱী ভৈৰৱী যমুনাৰ তীৰে তীৰে অহ ৰাধে মাই অহ ৰাধে মাই কাষতে কলসী লৈ কোন ফালে যায় কাষতে কলসী লৈ কোন ফালে যায় যমুনাৰ তীৰে তীৰে অহ ৰাধে মাই অহ ৰাধে মাই কাষতে
আছে রাধাক চাবলৈ। বৃন্দাবনের মাঝে প্রভু আসিলা লুকাই। পাগলা হয়েছে নাকি? হ্যাঁ কোন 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 তোর সন্মুখত এয়া বাহুবলী হেমন্ত কাকতি ঘরের মালিক? ঘরের মালিক হে তেরি, হঠাৎ কি এনেকে মাজতে সুমাই দিলে কোকসুন? ইমান ধুনিয়া পরিবেশ এটা সৃষ্টি হয়ে আছিল হয় নাকি? আরে মোর ভাড়া ঘরের পরিবেশ নষ্ট করি রুমের ভিতর পরিবেশ সুন্দর করিব নালাগে। কি হল লাঠি সাঠি লই এইবিলাক কিহর খেলা খেদি? লাঠি লবলগা হল মানে বন্দুক নাই যে? তার মানে বন্দুক থকা হলে বন্দুক ললে হেতেন? অললো হেতেন মোর রুমত আহি দম দি থৈ যাবহি, মই সহ্য কৰি থাকিম। আ মোৰ ঘৰ খালি কৰি দিব কৈছে, মই কি বাংলাদেশী নেকি? তাকেইতো ঘৰ খালি কৰিবলৈ কম মই। এক মিনিট, তার মানে মই যদি আপনার ঘর খালি করিবলে কও আপনি মুক কি লাঠি লৈ খেদিব? এ কি কথা কয় হে? অবশ্যই প্রেমত বাধা দিলে কথা তো বেলেগ। আরে আপনিও প্রেমত পরে কিনো কথা বল খুদে, মই কিবা প্রেমত পড়িব নোৱাৰো নেকি? আরে মই জ্যোতিষী হে, কেউলিয়া ভকত নহয় নহয়। সকলো যদি ঠিকে থাকে থাকে, গ্রহগতি আর বিবাহর যুগ যদি পড়ে আর এই ভাগতে রভা কোটা পুটি মারু। এ হব, আগতে বিবাহর যুগ পড়ো, তার পিছত বাকিখিনি চিন্তা করব। আর শুন, এই লাঠি সাঠি লই এই দৌড়া দৌড়ি করা এই বাজারি কাম বিলাক বন্ধ কর। মোর ভাড়া ঘর এটা সদনাম আছে, এনেকৈ এইবিলাক করে দেখলে ভাড়াতিয়া কেনেকৈ আইব? বড় দুঃখিত বুঝছে না, আজি পর আর এইবিলাক নহয় বারু। কিন্তু এটা কথা, সিজনকো এটা ওয়ার্নিং দি দিব, নহলে কিন্তু কথা বেয়া হব। তেনেহলে বিয়া খাবলৈ রেডি হওঁ আৰু। ঈশ্বৰে কৰিলে বেটা, আপুনি একো নকৰে, ঈশ্বৰেহে কৰিব। ইমান মধুৰ মুহূৰ্ত এটা ইদিলে আহিছো বন্ধ কৰি দিলে মানে। হাও, আপুনি দুখনে কি কৰিছে ইয়াতে? নাই এনেই এ মেডিকেললৈ গৈছিলোঁ, অহা যোৱা কৰিয়ে আছোঁ। সেই মেডিকেল কাছাৰী পুলিচ ষ্টেচন আহিলেখন একেহে, একবাৰ যদি আহে না আপোনাৰ ৰক্ষণ আহিয়ে দেখিব লাগে। বাকীবোৰৰ অভিজ্ঞতা নাই, মেডিকেলতে পাই গৈছেগৈ। কিবা সুধিলেও একো নকয় আৰু সুধিলেও কিবা গেঙেৰি মাৰি উঠে। আৰু দুজনীমান যে নাৰ্ছ আছে, আই ঐ দেহি, আৰু যখিনি বুলি মাতিলেও যখিনিয়ে লাজ পায়। আৰু সিহঁতে পেচেণ্টবোৰ কিবা অপৰাধী বুলি ভাবে নেকি? আৰে জানো দক, ফুল এক্সপিৰিয়েঞ্চ হৈ গৈছে, সেইগিলাখন কথা বাদ দিয়া, ঘৰত যাব না বলুক। এ মই লাহে লাহে গৈ আছোঁ, যাওক। এই ৰুমতনো গৈ কি কৰিব, মুঠতে এই হালৰ চিঞৰ বাখৰত মই বৰ অশান্তি পাইছোঁহে। এৰি আপোনাৰ সম্পত্তিখিনিৰ কাৰণে চবুৰে চকুৱে সেইকেইটা আছে বুলিয়েইতো বোমাই খুৰাবলৈ বিচাৰি আহিছে, নহ'লে কোনে বিচাৰি আহে? আজি হস্পিটেলতহে বৰ বেয়া লাগিল, মানুহ এজন ঢুকাল, বৰ ধনী মানুহ আছিল, পুতেকহঁতে ডক্টৰক বহুত টকা দিছিল বোলে বচাই দিব লাগে, কিন্তু নোৱাৰিলে। তাকে লৰাকেইটাৰ দুখ, টকা থাকিও একো কৰিব নোৱাৰিলে, বাপেকে ঘটা টকা, বাপেকৰে কামত নাহিল। এৰি তাচি থকা দিনকেইটা এই টকা পইচা মৰি যোৱাৰ পিছতো চব সেইগিলাখন পৰি থাকিব, অ কাৱে খোৱা মানুহ নাথাকিব। হ'ব বলক, অ মই বোলে মানুহ মনুষ্য জানি বুজি এইগিলাখান আকে ভুলে কৰি থাকে, এইগিলাখান যে কাটা মাৰা হৈ আছে এইগিলাখান চব টকাৰ কাৰণে। এৰি কৈ লাভ নাই, মোহে আকে আহো দক। দেশখনত আমি কৰিবলগীয়া আৰু বহুত কাম আছে, আমি চৰকাৰক 7 দিন সময় দিছো, নহলে 180 ঘণ্টামানৰ এটা বন্ধ দিম, জংগী আন্দোলন গঢ়ি তুলিম আৰু বহুত কিবা কিবি হৈ যাব পাৰে। ভাৰাঘৰ
আগবাইছে সুপার বেসমল 33 কেশ কালা ইহি হে সহি নিহার ন্যাচারালস জি দিয়ে ঘন ধুনিয়া চুলি এয়ারটেল ইন্ডিয়ার ফার্স্টেস্ট নেটওয়ার্ক ভি ওয়াশ ক্যান্ডিড ডাস্টিং পাউডার ইনো গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস সেভলনের সুরক্ষা এটা নতুন হ্যান্ড ওয়াশর হইতে আনওয়ান্টেড 21 ডেজ গর্ভ নিরোধক গলি অন্নপূর্ণা ঘি ইজ গুড জুনিয়র হরলিক্স আমুল দ্য টেস্ট অফ ইন্ডিয়া প্রেগা ক্যাম প্রেগনেন্সি ডিটেকশন কিট আব খুশখবরি ঘর বেঠে আর ইন্ডিকা ইজি হেয়ার কালার কৈলাসলৈ যোৱা যদি সেইখন জীৱৰ বাৰী জুতুলা জুতুলি ভাং জুতুলা জুতুলি ভাং বৰ ভাগৰ লাগিছে দেই আচ্ছা ছাৰ ৰিমটো দিয়াচোন মই অকণমান নিউজটো চাওঁ হে নিউজ চাও তই কথা কি কি কথা কি এ এনেকুৱা চাউনি নিদিবা বুইছা এতিয়াৰ পৰা নিউজ চেনেল খুলিলে অকল আমাকে দেখিবা সব নিউজৰ সৃষ্টি আমিয়ে কৰিম বাহ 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 নিউজ সৃষ্টিকৰ্তা আৰে অলপ দেৰি আগতে এখন প্ৰেছ মিট হৈ গ'ল তাত ময়ো আছিল তই এড্ৰেছ কৰিছিলি আৰে মই লাইনত নতুনটো অভিজ্ঞতা কমটো অলপ এক্সপিৰিয়েঞ্চ গোটাই লওঁ তাৰপিছত এইটো সংগঠনৰ পৰা ওলাই অন্য এটা মানে মুন গোট নামৰ সংগঠন এটা খুলি লওঁ আচ্ছা বাবা তোমাৰ যি প্ৰতিভা এই প্ৰতিভা ইমান দিনে ক'ত লুকাই আছিল তেৰিকা ইমান দিনে তুমি আং বাং কৰি তোমাৰ প্ৰতিভা নষ্ট কৰিলা ইমান দিনে তুমি কোনোবা এটা পাৰ্টিত জইন কৰিব পাৰিলা হয় ইলেকশ্যনৰ টিকেট খুজিব পাৰিলা হয় হ'ব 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 প্ৰত্যেকটো কামৰে এটা সময় থাকে বুইছা এতিয়া মোৰ সময় দিয়া পৰীক্ষাৰ পদ্ধতিটো উঠাই দিব লাগে আৰু সকলোকে স্নাতক হোৱাৰ সুবিধা প্ৰদান কৰিব লাগে আৰে পঢ়াৰ নামত আজিলৈকে ল'ৰা ছোৱালীৰ ওপৰত শোষণ কৰি অহা হৈছে ইমান ধুনীয়া সময়বোৰ জীৱনৰ অকল পঢ়ি পঢ়িয়ে কটাই দিব নোৱাৰি নহয় দেশখনত আমি কৰিবলগীয়া আৰু বহুত কাম আছে আমি চৰকাৰক 7 দিন সময় দিছো নহলে 180 ঘণ্টামানৰ এটা বন্ধ দিম জংগী আন্দোলন গঢ়ি তুলিম আৰু বহুত কিবা কিবি হৈ যাব পাৰে ইমান উচ্চ খবৰ ইমান সাংঘাতিক চিন্তাধাৰাটো নিশ্চয় তোমাৰ নহয় মানে মোৰ মানে মই এতিয়ালৈকে সিমান ডাঙৰলৈকে চিন্তা কৰিব পৰা হোৱা নাইতো ইমান থাৰ্ড ক্লাছ কোনো ক্লাছ নোহোৱা চিন্তা মোৰ সন্তান হিচাপে তোৰ মাথাৰ পৰা ওলাব নোৱাৰে এই মূৰ্খ মানুহে ঠিকছে ধুলাই দিব কিয় ধুলাই দিব তুমি এনে ফটোৱা কথা কিছুমান কৈ নাথাকিবা আৰে এতিয়ালৈকে 11টামান সংগঠনে আমাৰ দাবীত সন্মতি জনাইছে হয় নেকি হে ভগৱান এইখন দেশৰ কি হ'ব আৰু এটা দাবী কৰিছো এই বজাৰত চলি থকা গুটখাবোৰ নিষিদ্ধ কৰি দিব লাগে বুলি দাবী কৰিছো আরে এটোতো ভাল চিন্তা মানে মুকলি বজাৰত ইয়াক নিষিদ্ধ কৰি ছাত্ৰ ছাত্ৰীসকলক পাঠ্যপুথিৰ লগতে ইয়াক বিনামূলীয়াকৈ এই গুটখাক বিনামূলীয়াকৈ যোগান ধৰিব লাগিব বুলি আমি দাবী জনাইছো কি উচ্চ কাপোৰ চিন্তা কৰবাত গুচি গৈছে ক'ত গুচি গ'লি তই কি হ'ল বিনা পক আচৰিত হৈছে আচৰিত হৈছে মই হঠাতে এনেকে সংগঠন এটাত কেনেকে সোমাই পৰিলো কেনেকে এই উচ্চ খাপৰ চিন্তাবোৰ আমাৰ মগজলৈ আহিল জ্বলি মৰিছে Thank you.
বেয়া নাপাবা, পৃথিৱীৰ প্ৰত্যেকজন জ্ঞানী ভাল মানুহে এবাৰলৈ হলেও মূৰ্খামি কৰেই। নেচাৰেল অ, তাৰ মানে আপুনি স্বীকাৰ কৰিছে যে মই জ্ঞানী? হেৰি, নুশুৱে নেকি? কি ভাবি আছে? ভাবিছো মানে ভুলটো কাৰ, তোমাৰ নে মোৰ, মোৰ নে তোমাৰ, নে কোনোবা তৃতীয় পক্ষৰ? কিহৰ ভুলৰ কথা কৈছে? আৰু তোমাৰ নে মোৰ বুলি সুধিছে যে, মই আজিলৈকে ভুল কৰাই নাই। এই কমলা হৌকা ধৰাই কাকতিটো লগাবা। অ, কমলা কাকতি হৌকা ধৰাই আজিলৈকে কোনো ভুল কৰা নাই। তুমি পিয়ৰ নে? আই কিবা বোলে, তুমি চিয়ৰ নে? কি নহয় মানে কি আৰু, এই অজানিতে ভুল হৈ যাব পাৰে আৰু। এ হ'ব, মই ভাবো কোনোবা তৃতীয় পক্ষই। কি তৃতীয় পক্ষ? আজিকালি এই তৃতীয় পক্ষ শব্দটো বৰকৈ ব্যৱহাৰ কৰা হৈছে। কিয়? তৃতীয় পক্ষ থাকে বাবে। আচ্ছা কমলা, মোক এটা কথা কোৱাচোন, মই বাৰু সঁচাই মূৰ্খ নেকি? নাই নাই, আপোনাক কোনে মূৰ্খ বুলি ক'লে? আপোনাক মূৰ্খ বুলি ক'লে মূৰ্খ বুলি ক'বলৈ মানুহেই নাইকিয়া হ'ব। জানো তুমি কি ক'লা, মই একো ধৰিবই নোৱাৰিলো। কিন্তু মই এটা কথা জানো যে মই মূৰ্খ নহয়। বাই দা ৱে, তুমি, নাই নাই নাই, তুমিও সিমান মূৰ্খ নহয়। ৰ'বচোন, আপুনি যে সিমান মূৰ্খ নহয় বুলি ক'লে, তাৰ মানে মই অলপ মূৰ্খ? বেয়া নাপাবা, পৃথিৱীৰ প্ৰত্যেকজন জ্ঞানী ভাল মানুহে এবাৰলৈ হলেও মূৰ্খামি কৰেই। নেচাৰেল অ, তাৰ মানে আপুনি স্বীকাৰ কৰিছে যে মই জ্ঞানী? আৰে ভাই, মই কিয় অস্বীকাৰ কৰিম? সেইবাবে ভাবি ভাবি মই পাগলা হৈ গৈছো বুইছা। আচ্ছা মোক এটা কথা কোৱাচোন, ইহঁতবোৰৰ জন্মৰ সময়ত, মানে এই মাজনী আৰু মই মুনৰ কথা কৈছো, ইহঁতৰ জন্মৰ সময়ত তুমি বাৰু কোনোবা মূৰ্খৰ কথা ভাবিছিলা নেকি? হেৰি, ৰাতিপুৱা শুই উঠি ঘটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ কি যে ভাই দিগদাৰী কাম কৰো বেচৰকাৰী দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি আগবঢ়ালে সুপার বেসমল 33 কেশ কালা ইহি হে সহি নিহার ন্যাচারালস জি দিয়ে ঘন ধুনিয়া চুলি এয়ারটেল ইন্ডিয়ার ফার্স্টেস্ট নেটওয়ার্ক ভি ওয়াশ ক্যান্ডিড ডাস্টিং পাউডার ইনো গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস সেভলনের সুরক্ষা এটা নতুন হ্যান্ড ওয়াশর হইতে আনওয়ান্টেড 21 ডেজ গর্ভ নিরোধক গলি অন্নপূর্ণা ঘি ইজ গুড জুনিয়র হরলিক্স আমুল দ্য টেস্ট অফ ইন্ডিয়া প্রেগা ক্যাম্প প্রেগনেন্সি ডিটেকশন কিট আব খুশখবরি ঘর বেঠে আর ইন্ডিকা ইজি হেয়ার কালার